সম্পূৰ্ণ হল কাগৃহিত হোৱাৰ চাৰিটা বছৰ। বৰফলৈ পৰিণত হল প্ৰতিবাদী হত্যা। কত হেৰাল অসমৰ স্বয়ম্ভূ অভিভাৱক বুলি দাম্ভিকতা জাহিৰ কৰা জাতীয়তাবাদী দল সংগঠন। সোমবাৰৰ দিনটোতে সম্পূৰ্ণ হল নাগৰিকত্ব সংশোধনী বিধেয়ক কেপ, কালৈ গৃহীত হোৱাৰ চাৰিটা বছৰ। অসমবাসী ৰাইজৰ প্ৰবল প্ৰতিবাদক চূড়ান্তভাৱে ভেঙুচালি কৰি কেন্দ্ৰ চৰকাৰে ৰাজ্যবাসীৰ ওপৰত কা জাপি দিলে। কিন্তু কা আমি নামানো, নুশুনো, নাজানো বুলি দাবী কৰি অহা সংগঠনবোৰে কাৰ বিৰুদ্ধে প্ৰতীকী আন্দোলনতে ব্যস্ত থাকিল। যোৱা চাৰিটা বৰ্ষত ৰাজ্যৰ ৰাজনীতিও একে থাকিল, বৰঞ্চ চৰম দম্ভালিৰে কেপকা বিৰোধী আন্দোলন আৰু আন্দোলনকাৰীক তুচ্ছতাচল্য কৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ আসনলৈ আহিল। ইফালে কাক লৈ বিজেপি চৰকাৰে এতিয়াও ৰাজনীতি কৰিবলৈ এৰা নাই। কিছুদিন পূৰ্বে পশ্চিমবংগত মহাদম্ভৰে দেশৰ গৃহমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিলে যে কেন্দ্ৰ চৰকাৰৰ আইন হিচাপে কা সমগ্ৰ দেশতে বলবৎ হ'ব। ইয়াৰ বিপৰীতে সদৌ অসম ছাত্ৰ সন্থাক প্ৰত্যাহ্বান জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে মন্তব্য কৰিছে যে কা আছোৱেহে নামানে, আমি মানো। মুখ্যমন্ত্ৰীগৰাকীৰ এনে ভেঙুচালিসূচক মন্তব্যৰ পিছতো কিন্তু আছুৰ নেতৃত্ব গৰজি উঠা দেখিবলৈ পোৱা নগ'ল। মন কৰিবলগীয়া যে কেপ কাৰ আন্দোলনত হৰপ ভূমিকা লোৱা বহু সংগঠন, বহু ব্যক্তি কাৰ সন্দৰ্ভত এতিয়া নীৰৱ, মৌনীবুদ্ধ। বৰঞ্চ কেপ কাৰ সময়ত সততে সুস্বৰ হৈ থকা বহু ব্যক্তিয়ে পৰ্যায়ক্ৰমে বিজেপিৰ ওচৰত শৰণাগতহে হলগৈ। এনে পৰিস্থিতিত আছুৱে কা আন্দোলন পুনৰাই হ'ব বুলি ক'লেও অসমৰ ৰাইজে এতিয়া ভুল নাযায়। বৰঞ্চ বহু সময়ত আছুকে ধৰি অন্যান্যই কা আন্দোলনৰ প্ৰসংগ উলিয়ালেই সামাজিক মাধ্যমত জনসাধাৰণে তুচ্ছতাচল্য কৰিবলৈহে আৰম্ভ কৰা পৰিলক্ষিত হয়। কেপ কাৰ জৰিয়তে অসমৰ জনসাধাৰণে অসমৰ খিলঞ্জীয়া ৰাইজৰ ওপৰত পৰিব পৰা আশংকাৰ ডাউৰ এতিয়াও নাইকিয়া হৈ যোৱা নাই। তৎসত্ত্বেও কাৰ বিৰুদ্ধে কোনো ধৰণৰ ধাৰাবাহিক আন্দোলন গঢ়ি তুলিব নোৱাৰিলে নিজকে বহু সময়ত অসমৰ স্বয়ম্ভূ অভিভাৱক বুলি দাম্ভিকতা জাহিৰ কৰা জাতীয়তাবাদী দল সংগঠনসমূহে। ইফালে অসম আন্দোলন, স্বাধীনতাৰ দাবীত হোৱা সহস্ৰ আন্দোলন, নদীবান্ধ, কা আন্দোলন সকলোতে জাতীয় সংগঠনৰ ধাৰাবাহিকতাৰ ব্যৰ্থতাই অসমৰ ৰাইজক বাৰুকৈ ক্ষোভিত আৰু হতাশ কৰি তুলিছে। ইয়াৰ বিপৰীতে বৰ্তমান সময়ত কোনো দল সংগঠনেই ৰাইজৰ আস্থা বুটলিবলৈ সক্ষম হোৱা নাই। ৰাজ্যখন 101 দল সংগঠনেৰে ভৰি থাকিলেও অসমৰ ৰাইজ বৰ্তমান নেতৃত্বহীনতাত দিকহাৰা। জাতীয় দল সংগঠন বুদ্ধিজীৱী, সাংবাদিক, আইনজীৱী, সাহিত্যিক এতিয়া সকলো মৌন, প্ৰতিবাদহীন। বৰফলৈ পৰিণত হল অসমৰ প্ৰতিবাদী সত্তাসমূহ। সুবিধাবাদী আৰু আপোচকামী নেতৃত্বৰে অসমৰ ৰাইজ আজিৰ বলিৰ পথালৈ ৰূপান্তৰিত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।